আমাৰ যিটো স্পেচিয়েল চামাৰ ৰিভিজনৰ আজি ফাইনেল, তাত ফাইনেল ৰোল পাব্লিকেশ্যন হ'ল। আৰু সেই ফাইনেল ৰোল পাব্লিকেশ্যনৰ আজি তিনিওটা সমষ্টিৰ ভোটাৰ তালিকাখন আজি প্ৰকাশ কৰা হৈছে। সকলো পলিটিকেল পাৰ্টিৰ লগত আজি মিটিং কৰা হ'ল, আপোনাৰ লগে লগে চাইমিলটেনাছলি প্ৰেছ মিটো ৰখা হ'ল আৰু গোটেই ষ্টেটিষ্টিক্সখিনি তেওঁলোকৰ আগত দাঙি ধৰা হ'ল। এইটো দেখা গৈছে যে আমাৰ দুটা সমষ্টিত অলপ ইলেক্ট'ৰেল ড্ৰাফ্ট ৰোলত চে ফাইনেল ৰোলৰ সংখ্যাটো অলপ কমিছে। সেইটো মূলতঃ কাৰণ হ'ল যে আমাৰ ডিলিশ্যনৰ সংখ্যা, ডিলিশ্যনৰ ফৰ্ম বেছি আছিলে আৰু ছিজন গ্ৰামত বাঢ়িছে আৰু তাত ফৰ্ম ছিক্স বেছি আছিলে আৰু ডিলিশ্যনৰ ফৰ্ম কম আছিলে। কিন্তু অভাৰঅল পাৰ্স্পেক্টিভত যদি চোৱা যায় গোটেই বস্তুখিনি খুব এণ্টায়াৰ স্পেচিয়েল চামাৰী ৰিভিজনত যিকেইটা বস্তুৰ ওপৰত এম্ফেচাইজ কৰা হৈছিলে যে একচেপ্টেড ফৰ্ম, ৰিজেকশ্যন আৰু ফৰ্ম ছিক্স, ফৰ্ম ছেভেন আৰু ফৰ্ম এইট, তাৰমানে নাম ভৰ্তিকৰণ, নাম কৰ্তন আৰু নাম সংশোধনৰ ক্ষেত্ৰত এম্ফেচাইজ কৰা হৈছিলে আৰু গোটেইখিনি সুচাৰুৰূপে আজি সম্পন্ন কৰি ফাইনেলি পাব্লিছ কৰা হৈছে। এই ৰোলখন এটা কণ্টিনিউৱাছ প্ৰচেছ আৰু এতিয়াৰ পৰা টিল ইলেকশ্যন, ইলেকশ্যনৰ নমিনেশ্যনলৈকে কোনো ব্যক্তিয়ে যদি এতিয়াও যদি নাম বাদ পৰি গৈছে, তেওঁলোকে আবেদন কৰি ফৰ্ম ছিক্সৰ দ্বাৰা আবেদন কৰি তেওঁলোকৰ নামসমূহ আকৌ ভোটাৰ লিষ্টত সন্নিৱিষ্ট কৰিবৰ কাৰণে আবেদন কৰিব পাৰে। ৰাজনৈতিক দলৰ প্ৰতিনিধিসকলক আপোনালোকে কি আহ্বান জনাইছে? আমি তেওঁলোকক কৈছোঁ যে প্ৰত্যেকগৰাকীয়ে নিজৰ নিজৰ, আমি তেওঁলোকক একোখন ৰোলৰ হাৰ্ড কপি দিছোঁ আৰু চফ্ট কপি দিছোঁ। সেই এণ্টায়াৰ ৰোলখন তেওঁলোকে এক্সামিন কৰি চাওক, তাত যদি কিবা অসুৱা আছে সেইখিনি আমাৰ আগত দাঙি ধৰক। আৰু আমি এইটোও জনাইছোঁ যে মাৰ্ক ভোটাৰ বুলি কোৱা এটা মাৰ্ক ভোটাৰসকলৰ ক্ষেত্ৰত তেওঁলোকে চিনাক্ত কৰি লওক যে সকলোৰে সেই নামখিনি সন্নিৱিষ্টভাৱে আছে, সন্নিৱিষ্ট হৈ আছে। আমি এইখিনি গোটেইখিনি তেওঁলোকক চাবলৈ আমি অনুৰোধ জনাইছোঁ আৰু কিবা যদি তেওঁলোকৰ গ্ৰিভিয়েঞ্চ থাকে তেতিয়াহ'লে আহি আমাক জনাবৰ কাৰণে আমি আহ্বান জনাইছোঁ।